এক গুৰুত্বপূৰ্ণ খবৰ। বিলাসীপুৰত প্ৰায় অৰ্ধ শতাধিক বাল্য বিবাহৰ লগত জড়িত থকা ব্যক্তিক আটক কৰা হৈছে এই মুহূৰ্তত। আটক আধীনৰ প্ৰায় 5 শতাধিক আত্মীয়ই বিলাসীপাৰা থানাৰ সন্মুখত মূল পথ অৱৰোধ কৰি প্ৰতিবাদ কৰিছে। আমি যোৱাকালিৰ দিনটোৰ পৰিৱেশ দেখুৱাইছিলোঁ, যোৱাকালিৰ দিনটোত হাহাকাৰ সদৃশ পৰিৱেশ। নিজৰ স্বামীক মোকলাই দিবলৈ পত্নীসকল অৰ্থাৎ নাবালিকা যিসকল মহিলা আছিল, এই মহিলাসকল থানাই থানাই হাহাকাৰ সদৃশ পৰিৱেশ কৰিছিল। কোনোবাই কোলাত পানী কেঁচুৱালৈ নিজ স্বামীক মুকলি কৰি দিবলৈ আহ্বান জনাইছিল। আৰু সেই মহিলাসকলৰ উচুপনি কালিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল। আজিৰ দিনটোত 5 শতাধিক আত্মীয় বিলাসীপাৰা থানাৰ সন্মুখত মূল পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে। চৰকাৰৰ বিৰুদ্ধে বিভিন্ন শ্লোগানেৰে উত্তাল কৰিছে পৰিৱেশ। বিলাসীপাৰাৰ পৰা সংবাদ প্ৰেৰণ কৰিছে আব্দুল মজিদে, বিলাসীপাৰাত প্ৰায় অৰ্ধ শতাধিক বাল্য বিবাহৰ লগত জড়িত ব্যক্তিক আটক কৰা হৈছে ইতিমধ্যে। কালিৰ পৰা অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই মানে বাল্য বিবাহৰ নামত অসমৰ বিভিন্ন থানাত বহুত মানুহক গ্ৰেপ্তাৰ কৰিছে। ইতিমধ্যে আমি মিডিয়াৰ যোগেদি গম পাইছোঁ যে প্ৰায় 2048 জন মানুহক গ্ৰেপ্তাৰ কৰিছে। আৰু গ্ৰেপ্তাৰ কৰাৰ ফলত আপোনালোকে দেখাই পাইছে বিলাসীপাৰা থানাৰ সন্মুখত যিসকলে মানে স্বামী বা পৰিয়ালৰ মুৰব্বীক বিলাসীপাৰা থানাত গ্ৰেপ্তাৰ কৰি লৈ আহিছে, তেওঁলোকৰ মুকলিৰ দাবীত থানাৰ সন্মুখতে ৰোড ব্লক কৰিছে। এই মানুহসকলৰ দাবী যে চৰকাৰে যি সিদ্ধান্ত বা যি অভিযান চলাইছে, অভিযানৰ প্ৰতি সমৰ্থন আছে, কিন্তু আজিৰ পৰা 7 বছৰ আগৰ যি বাল্য বিবাহ সংঘটিত হৈছিল তাৰ লগত জড়িত থকা ব্যক্তিসকলক অসম চৰকাৰে গ্ৰেপ্তাৰ কৰিছে। এই ঘটনাটো বা এইসকল ব্যক্তিক গ্ৰেপ্তাৰ কৰাৰ বিষয়টো অসম চৰকাৰৰ মুখ্যমন্ত্ৰী মহোদয়ক আমি অনুৰোধ জনাইছোঁ যে আপোনাৰ থানাৰ সন্মুখত বহি থকা এই মহিলাসকলৰ আৰ্থনাত, এই মহিলাসকলৰ পৰিয়ালত নামি অহা ঘোৰ অমানিশাৰ প্ৰতি লক্ষ্য ৰাখি আপুনি এজন হৃদয়বান ব্যক্তি হিচাপে তেওঁলোকৰ প্ৰতি এটা সহানুভূতি দেখুৱাই এইসকল ব্যক্তিক মুকলি কৰি দিয়াৰ কাৰণে এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু অনাগত দিনত আপুনি ঘোষণা কৰা 2023 চনৰ 1 ফেব্ৰুৱাৰী তাৰিখৰ পৰা যদি কোনোবাই যদি বাল্য বিবাহ সংঘটিত কৰিছে তাৰ লগত জড়িত থকা ব্যক্তিসকলক আপুনি যাৱজ্জীৱন কাৰাদণ্ড কৰক, তাৰ লগত আমি সমৰ্থন আছোঁ, জনসাধাৰণে আপোনাক সমৰ্থন কৰিব। কিন্তু চমক সৃষ্টি কৰিবৰ কাৰণে যদি এইসকল মানুহক গ্ৰেপ্তাৰ কৰি পিছলৈ যদি কোনো ধৰণৰ যদি ব্যৱস্থা গ্ৰহণ কৰা নহয়, বাল্য বিবাহ যদি বন্ধ কৰা নহয়, তেনেহ'লে আমি ভাবিম যে যোৱা কিছুদিন আগত আপোনাৰ চৰকাৰে মাটিৰ দালালৰ নামত কিছুমান ব্যক্তিক গ্ৰেপ্তাৰ কৰি আপুনি জেল হাজতলৈ প্ৰেৰণ কৰিছিল, সেইসকল ব্যক্তিৰ কোনো ৰিজাল্ট নোলাল। কিন্তু তেনেকুৱা ধৰণৰ যাতে ভেগা ভাওনা নহয়, আপোনাৰ চৰকাৰৰ বিভিন্ন বিভাগৰ বিভিন্ন ধৰণৰ আপোনাৰ মানে চৰকাৰৰ মানে ব্যৰ্থতা ঢাকিবৰ কাৰণে যদি এই চমক সৃষ্টি কৰিব বিচাৰিছে, যিসকল ব্যক্তি আজিৰ পৰা 7 বছৰ আগত বিয়া বাৰু কৰি তেওঁলোকৰ দুটা এটাকৈ ল'ৰা ছোৱালী হৈ তেওঁলোকৰ সুখৰ সংসাৰ আৰম্ভ কৰিছে, তেওঁলোকৰ সংসাৰ নষ্ট কৰিবৰ কাৰণে ইতিমধ্যে যি ব্যৱস্থা গ্ৰহণ কৰা হৈছে, সেই ব্যৱস্থা পৰিহাৰ কৰি মানুহসকলৰ প্ৰতি মানৱ দৃষ্টিৰে চাই এইসকল মানুহক মুকলি কৰি দিয়াৰ কাৰণে আজি বিলাসীপাৰা থানাৰ সন্মুখত ভুক্তভোগী মহিলাসকলে বহি আজি ইয়াত দাবী উত্থাপন কৰিছে। এই মহিলাসকলৰ আৰ্থনাত দেখি আমিও সচেতন যুৱক হিচাপে আপোনাৰ প্ৰতি আমি এটা কৰজৰ অনুৰোধ জনাইছোঁ, এইসকল মানুহক মুকলি কৰি দিয়াৰ কাৰণে আমি এটা ব্যৱস্থা গ্ৰহণ কৰক।